সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ আমাৰ অনলাইন ইউটিউব চেনেলটোৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ গতিকে বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে কমেণ্ট কৰিছে যিসকলৰ গ্ৰেড 3ৰ যি স্কিল টেষ্ট বাকী আছে তেওঁলোকে যথেষ্ট কমেণ্ট কৰিছে যে দাদা ফাৰ্ষ্ট দিনাৰ যিখন আপোনালোকে থাৰ্ড শিফ্টৰ যিখিনি থাৰ্ড শিফ্ট কম্পিউটাৰ টেষ্ট হৈছিলে তাৰ যিকেইটা প্ৰশ্ন আহিছিলে কেনেধৰণৰ প্ৰশ্ন আছিলে তাৰ ওপৰত এটা ভিডিঅ' ক্ৰিয়েট কৰিব গতিকে আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ গতিকে বন্ধুসকল প্ৰথমতে এটা কথা জনাব বিচাৰোঁ প্ৰত্যেকটো স্কিল টেষ্টৰ দিনাখনেই বা প্ৰত্যেকটো শিফ্টতে কুৱেশ্যন পেটাৰ্ণবিলাক একেধৰণৰে আহিছে গতিকে মাইক্ৰ'ছফ্ট ৱৰ্ড মাইক্ৰ'ছফ্ট এক্সেল মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট এই তিনিটা ধৰণৰে কুৱেশ্যনছ আহিছে সকলোৰে কাৰণে গতিকে আপোনালোকৰ প্ৰত্যেকটো স্কিল টেষ্টত একেধৰণৰে পেপাৰ কাটিব গতিকে আপোনালোকে এই তিনিটা বিষয়ৰ ওপৰত কমপ্লিট আপোনালোকে যেতিয়া প্ৰিপেৰেশ্যন কৰিব নিশ্চয় আপোনালোক সুখ্যাতিৰে উত্তীৰ্ণ হ'ব পাৰিব প্ৰথম কথাটো চাওক দুটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন প্ৰথমতে দি ল'ব বিচাৰিছোঁ গতিকে প্ৰথম কথা আজি আমি যিবিলাক ইনফৰমেশ্যন লাভ কৰিছোঁ ছেকেণ্ড দিনৰ দিনা এই ইনফৰমেশ্যনৰ পৰা এটা কথা আমি এতিয়া প্ৰমাণ হৈছে যে ডকুমেণ্টসমূহবিলাক ৰাখিবৰ কাৰণে আপোনালোকে যি প্ৰশ্ন সুধি আছিলে যে কিবা ঠাই ব্যৱস্থা কৰিছেনে নাই গতিকে হয় বন্ধুসকল ডকুমেণ্টছবিলাক ৰাখিবৰ কাৰণে বা আপোনালোকৰ যিবিলাক বেগ আছে এইবিলাক বেগবিলাক ৰাখিবৰ কাৰণে সুন্দৰ ব্যৱস্থা কৰিছে দুই এটা চেণ্টাৰৰ কথা বেলেগ এনেই বাকী সকলো চেণ্টাৰতে আপোনালোকৰ এই সুবিধাটো আপোনালোকে পাই যাব দ্বিতীয়তে ডকুমেণ্ট ভেৰিফিকেশ্যন সকলো চেণ্টাৰতে বেলেগ ধৰণে হৈছে যদি প্ৰথমতে আপোনালোকে অলপ সোনকালে গৈ যিখিনি প্ৰথম শিফ্টতে পৰে সেইখিনি অলপ সোনকালে গৈ যদি আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনটো কৰি ল'ব পাৰে তেতিয়াহ'লে কি হ'ব আপোনালোকৰ বহু সময় ৰৈ যাব পাৰে কাৰণ পাছলৈ যদি আপোনালোকে কৰিবলৈ থাকে পৰীক্ষা দিয়াৰ পাছত আপোনালোকে 2-3 ঘণ্টা ৱেইট কৰিব লাগিব তাৰ পাছতহে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব গতিকে আগবেলা আৰু পৰীক্ষাৰ পাছত পাছবেলা মানে দুটা টাৰ্মত এই বস্তুটো ডকুমেণ্ট ভেৰিফিকেশ্যনখিনি কৰি থকা হৈছে গতিকে এই বিষয়টো মনত ৰাখিব অতি সোনকালে আপোনালোকে যাবলৈ চেষ্টা কৰিব ফাৰ্ষ্ট শিফ্টৰ আগতেই আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনটো কৰি ল'বলৈ চেষ্টা কৰিব এতিয়া কথা হৈছে শিফ্ট কালি যিখন থাৰ্ড শিফ্ট আছিলে থাৰ্ড শিফ্টৰ কেণ্ডিডেটবিলাকৰ কাৰণে কেনেধৰণৰ পেপাৰ কাটিছিল গতিকে কুৱেশ্যনছ জনাইছোঁ মাইক্ৰ'ছফ্ট ৱৰ্ডত কি আহিছিলে কালি এটা ৱৰ্ডত নিৰ্দিষ্ট এটা পেগাপ দিয়া হৈছিল সেই পেগাপটো প্ৰথমতে আপোনালোকে A to Z কম্পিউটাৰত লিখি ল'ব লাগিব লিখি লোৱাৰ পাছত তাত কিছুমান ইনষ্ট্ৰাকশ্যন আছিলে বা কণ্ডিশ্যনছ আছিলে সেই কণ্ডিশ্যনছকেইটা ফ'ল' কৰি দিলে গতিকে কমপ্লিট হৈ গ'ল বেছি টাফ নহয় আপোনালোকে চিম্পলি যদি চিন্তা কৰে তেনেধৰণৰ কথা গতিকে পেগাপটোত আপোনালোকে কমপ্লিট লিখাৰ পাছত যিকেইটা ৰিপ্লেচ কৰিব দিছে আপোনালোকে সেইকেইটা ৰিপ্লেচ কৰিব পাৰে বোল্ড কৰিব যিকেইটা দিছে বোল্ড কৰিব লাগে ইটালিক কৰিব দিয়াকেইটা ইটালিক কৰিব লাগে ইত্যাদি ধৰণৰ আপোনালোকক কণ্ডিশ্যনছ দিছিল একবাৰ কমপ্লিট লিখাৰ পাছত আপোনালোকে সুন্দৰকৈ সেইকেইটা ফ'ল' কৰিবলৈ চেষ্টা কৰিব নেক্সট বাৰো এনেধৰণৰ প্ৰশ্ন আহিব 2 নম্বৰৰ যিটো প্ৰশ্ন আহিছিল এইটো এক্সেলৰ ওপৰত আহিছিল গতিকে এক্সেলত এটা কুৱেশ্যন আহিছিল যে কিছুমান আপোনালোকক কণ্ডিশ্যন দি দিছে এক্সেল শ্বীটটোত প্ৰফিট ইনকাম ইত্যাদিবিলাক আপোনালোকক উলিয়াব দিছিল গতিকে শেষত কি ক'বলৈ দিছিলে যিকোনো ধৰণৰ এটা গ্ৰাফ ইউজ কৰি পেলাই আপোনালোকক এটা গ্ৰাফত উলিয়াবলৈ দিছিলে এই গোটেই বস্তুখিনি গতিকে আপোনালোকে এনেধৰণৰ কুৱেশ্যনছবিলাক এতিয়া প্ৰিপেয়াৰ কৰক এইটো এক্সেলত এনেধৰণৰ এটা কুৱেশ্যনছ আহিব পাৰে এক্সেল কুৱেশ্যনছটো বহু কেণ্ডিডেটে অলপ টাফ পাইছে গতিকে তেওঁলোকে যথেষ্ট কমেণ্ট কৰি আছে গতিকে এক্সেল শ্বীটবিলাকৰ ওপৰত আগন্তুক দিনত আহিবলগীয়া ভিডিঅ'বিলাক আমি লৈ আহিম বাৰু আপোনালোকে চাব পাৰিব তৃতীয়তে পাৱাৰ পইণ্টৰ এটা কুৱেশ্যনছ আহিছিল কি কৰিছে পাৱাৰ পইণ্টত এটা এই শ্লাইড 3টা বনাব দিছিল এই শ্লাইডত আপোনালোকক তাত দি দিছে কি কৰিব লাগিব ফাৰ্ষ্ট শ্লাইডটোত কি কৰিব লাগিব দি দিছে ছেকেণ্ড শ্লাইডটোত কি কৰিব লাগিব দি দিছে তেনেধৰণে 3টা শ্লাইডত আপোনালোকে ফাৰ্ষ্ট শ্লাইডটোত আহিছিল থাৰ্ড শিফ্টত কি আছিলে বোল্ড ইটালিক কৰিবলৈ দিছিলে এনেধৰণে কৰিবলৈ দিছিলে ছেকেণ্ড যিখন শ্লাইড আছিলে তাতে আপোনালোকক কিছুমান বুলেট পইণ্ট দেখাব দিছিল আৰু থাৰ্ড শ্লাইডত এটা গ্ৰাফত এই বস্তুখিনি ভেলু বা এনেধৰণৰ যিখিনি তেওঁলোকে দি দিছিল সেইখিনি তেওঁলোকে বনাই দেখাবলৈ দিছিল গতিকে সেইটো এটা গ্ৰাফৰ ছিষ্টেমেৰে আপোনালোকে বনাবলৈ দিছিল থাৰ্ড শ্লাইডটোত গতিকে এনেধৰণৰ কিছুমান কুৱেশ্যনছে আহি আছে বৰ্তমান আৰু আগন্তুক দিনত বেলেগ ধৰণৰ যদি কুৱেশ্যনছ আমি লাভ কৰোঁ আপোনালোকৰ কাৰণে নিশ্চয় ভিডিঅ' আকাৰে আগবঢ়াম ধন্যবাদ